আছিল মো মানে মো আনো ভিডিও চাব আপনিও কম রেখছো তো আরকে মো ভিডিও চাম হলো আপনি স্কিম মাপ কালা দু টাকা আরকে মো মানে ছিল অঙ্গলো বেবেজে সারিয়ালিতে মানে গ্যাস ওরিয়ে মন্দা গামপিলাম আমি নেছিন তুই দু কমলা এমপিলাম ও লাংখাপ গিয়েস বা গ্যাস লাংখাপ গেপাম নাঙ মসু শুধুব আরকে নলো মো ভিডিও সাম স্কিম মাপ লাস্ট দেবো কালা দু বিলা মানে আপুদম নলম তলা লঙ্কান পাম না চেষ্টায় আরকে পদম সি নগাম দু আর যখ দম না দু কালা দু বিলাম নলো সে সুপাং ও গপু থাকবো অফিস দপ গা পই দব আঙ্গ তো সঙ্গ গপু মারা পই তানিয়ে দে কো গুলা দব আরক সে মানে লিস্ট দেম কাঙ্কা পই তানি খুঁজে গাঙাম দব লিস্ট মানে সিরিয়াল নাম্বার দু ডাক একদম লাঙ্গেলা সিরিয়াল নাম্বার ডাক কি কুপন লা পায় দে কুপন দেম অফিস দে অফিস খুলি দব সুপা কুপন দিয়েব তো মসিন কুপন লঙ্কা পই গাইব সে কুপন দিলা আদাই মারা ওরকে কখানে খুঁজে মানে এ হলো আরাম হলো আংকে বিয়ে দা গমফিলা লাইন তো দাম মা পাঁচ গেলা দুম কুপা কাং তো দেখ টানিয়ে গেদুম সে সুবাগ লাইন দে মানে খাব পাতিমালা দুমালা হলে টানি অফিস দক টানি খুঁজে দে আইয়প আড়ি পাতি তো কাম না টানি খুঁজে লুদুম লোকে সে সুপা গ্যাস ওরিয়েব সিলিন্ডার গ্যাস দেম কাঙ্ক্ষিত ওরিয়েলা সুপা আমিন দেম আকো আকো মিনা গগা বম দুব আরকে গগাম গেলা সে সুপা অকাই মানে কাপ কাপ সিলিন্ডার দেম চলাই পেনা মাঝি ইউজ পেনা মান এদেম সুপাক বুলু অফিস থানিয়ে আজ যখন লুবি আমদাক আপনি লুবি নাম দেম কাম খেলাই লুবি নাম দেম নাজানিব পাৰে কৈ দিছোঁ আপোনালোকে শুনিব বস্তুখিনি লৈ যোৱাৰ পিছত যিখিনি লগাবলগীয়া বস্তু ফায়াৰ একো একো লগোৱা বস্তু লগোৱাৰ পিছত আপুনি প্ৰথম কিবা এটা বনাব কৈছে সেই ষ্ট'ভৰ চুইচ এটা চাই ল'ব অন আছেনে অফ আছে যদি অন আছে অফ কৰি ল'ব তাৰপিছত ৰেগুলেটৰ চুইচটো অন কৰিব ইয়াত যিকোনো এটা চৌকা জ্বলাব লাইটাৰ ল'ব মানুহ চিধা হৈ চুইচটো অন কৰিব জ্বলাব আৰু কিছুমানে কি কৰে ষ্ট'ভত জ্বলি থাকোঁতে প্ৰথম ষ্ট'ভৰ চুইচটো বন্ধ কৰে প্ৰথম ষ্ট'ভৰ চুইচটো বন্ধ নকৰিব প্ৰথম এই ৰেগুলেটৰ চুইচটো বন্ধ কৰিব সেইটো বন্ধ কৰিলে পাইপত যিটো গেছ থাকে সেইটো জ্বলি ইয়াত নিজে নমাই ল'ব তাৰপিছত ষ্ট'ভৰ চুইচটো বন্ধ কৰি দিব আৰু এই চিলিণ্ডাৰটো ধৰে চিধা গেছিয়কৈ ৰাখিব চিলিণ্ডাৰ পৰা ষ্ট'ভটো চৰাই চুপ ৰাখিব দুইটা বস্তু মন বজাৰ ৰাখিব আৰু এই ষ্ট'ভটো বনাব জেগাত নাৰাখিব আৰু কিছুমান এনেকুৱা বস্তু আছে যিবোৰ বস্তু জুই তাপ পালে প্ৰথমে জ্বলি উঠে এনেকুৱা বস্তুবোৰ য'ত আপোনালোকে ৰন্ধা কামটো কৰে ৰান্ধনি ঘৰত সেইবিলাক বস্তু নাৰাখিব মিঠাতেলত চাকি লেপ কমবালি সেইবিলাক নজ্বলাব পাৰোঁ নাৰাখিব আৰু কিছুমানে কি কৰে ৰান্ধি থকাৰ সময়ত বাহিৰত গৈ পিনি বেলেগ কাম কৰি থাকে ইয়াত কিবা এটা উঠাই দিছে বাহিৰত বেলেগ কাম কৰি আছে তেনেকুৱা নকৰিব ৰন্ধা কামটো আগত আপুনি শেষ কৰিব তাৰপিছত বেলেগ কাম কৰিব আৰু ৰন্ধা কাম যিটো আপোনালোকে কাপোৰ পিন্ধে সেইটো সূতাৰে কৰি আনিব লাগে মানে কিছুমান কাপোৰ আছে দুই তাপ পালে প্ৰথমে জ্বলি যায় তেনেকুৱা কাপোৰ নিপিন্ধিব কিবা বস্তু এটা বনাই আছে ভাত বা চব্জি বনাইছে হৈ গ'ল এতিয়া নমাব লাগে আপুনি গৰম বস্তুটো খালি মানে ধৰি কেতিয়াও নানামায় কি কৰে আমাৰ মানুহে ফটা কাপোৰ নহ'লে কাগজটো ব্যৱহাৰ কৰে সেইপিনে কাপোৰটো উদমি আছে ষ্ট'কত জমি লাগি আছে আপুনি দেখা নাই বেলেগ কথা ভাবি আছে পটককৈ লাগি কিবা এটা ঘটনা হৈ যাব পাৰে সেইকাৰণে ফটা কাপোৰ আৰু কাগজটো ব্যৱহাৰ নকৰি আপুনি চেপেনা ব্যৱহাৰ কৰিব চেপেনা জ্বলি নাযায় সেইকাৰণে চেপেনাটো ব্যৱহাৰ কৰিব ৰাতি আপুনি খাই বৈ ঘূৰিব গৈছে বা ক'ৰবাত ফুৰিব গৈছে তাৰ আগতে এই ৰেগুলেটৰ চুইচটো এবাৰ চাই যাব তলত আছে নে ওপৰত আছে তলত থাকিলে অফ হৈ থাকে আৰু ওপৰত থাকিলে অন হৈ থাকে ইয়াতে ওপৰত লিখা আছে অন অফ বুলি যদি আপুনি বহিব জানে চিনি পাব আৰু এই পাইপটা পাঁচ বছৰৰ পিছত বদলি কৰিব লাগে তাৰপিছত বেয়া হৈ যায় যদি ৰেগুলেটৰটো কেনেবাকৈ বেয়া হয় বা ষ্ট'ভটোৰ কিবা বস্তু বেয়া হয় নিজে মেৰামতি কৰিবৰ কাৰণে চেষ্টা নকৰিব আৰু বিশেষ যদি কিবা অসুবিধা হয় বা আপোনাৰ গেছৰ বিষয়ে জানিব লগা থাকে ফোন নম্বৰ এটা আছে 1906 1910 হয় এইটো নম্বৰত ফোন কৰিব পাৰিব আৰু আপোনালোকৰ লগত যিখন এতিয়া গেছৰ কাৰ্ড আছে তাত আমাৰ অফিচৰ নম্বৰ এটা আছে তাতো যোগাযোগ কৰিব পাৰিব কিবা অসুবিধা হ'লে আৰু গেছটো শেষ হোৱাৰ পিছত পুনৰ পাবৰ কাৰণে আপোনালোকৰ যিটো মোবাইল নম্বৰ দিছিলে অফিচত ৰেজিষ্টাৰ কৰিব কাৰণে সেই নম্বৰটোৰ জৰিয়তে যেতিয়া আপোনাৰ গেছটো প্ৰয়োজন হ'ব গেছৰ কাৰণে বেক চাইডে তিনিটা বুকিং নাম্বাৰ আছে যেতিয়া আপোনাৰ গেছটো প্ৰয়োজন হ'ব মিছ কল মাৰি গেছটো বুকিং কৰিব আৰু আমাক জনাব যে গেছটো আমাক লাগে আমাৰ হোম ডেলিভাৰী গাড়ীয়ে গৈ আপোনালোকক গেছটো দিবগৈ আৰু যিসকলৰ মোবাইল নাম্বাৰ ৰেজিষ্টাৰ নাই তেখেতসকলে আমাৰ
অফিস নম্বৰত ফোন কৰি জনাব যে নাম্বাৰটো ৰেজিষ্টাৰ নাই আপুনি ৰেজিষ্টাৰ কৰি দিম আৰু ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি বিস্ফোৰণ মাৰি বুকিং কৰিব আৰু বুকিং কৰিলেহে আপোনালোকৰ একাউণ্টত যদিও চৰকাৰৰ পৰা ছাবচিডি পইচা সোমায় পইচা সোমাই নহয় সেই পইচাটো সোমাব সেইকাৰণে গেছটো লোৱাৰ আগত বুকিং কৰিব আৰু যিটো পইচা দিয়ে ছাবচিডি পইচা সেই পইচাটো পাব ধন্যবাদ জনাইখিনি মন্ত্ৰী শুনাৰ কাৰণে গেছটো লৈ যাব পাৰিব সিলকে ভিডিও চাম সকলক মই পঢ়ুব অরক আইয়ো পে নলম লঙ্কানা তোমা আন্দা গমসিং ইন লঙ্কানটো আজক অরক নলো ভিডিও চাম কাপ কাটো জি আপুনি কমেন্ট বক্স দ জনাই বিলা অরক মক চ্যানেল সব আনফ গাদম ল প্লিজ সাবস্ক্রাইব বিলা অরক লাইক কমেন্ট শেয়ার লিখ বিলা বাই বাই।